তৰণীকান্ত বৰ্মন এই তৰণীকান্ত বৰ্মন নামৰ এই পৃথিৱীৰ পৰা বিদায় লোৱা ব্যক্তিগৰাকীৰ সৈতে এগৰাকী বিখ্যাত চিত্ৰশিল্পী কাৰ্টুনিষ্টৰ নাম সংযোজিত হ'বলৈ গৈ আছে আৰু এহল হল নাথ তো ট্ৰিবিউন গ্ৰুপৰ এতিয়া চিত্ৰশিল্পী আপোনাক স্বাগতম জনাইছোঁ আৰু পোনে পোনে বিশেষ নকৰাকৈ বিশেষ বিশেষ অভিনন্দন ধন্যবাদ আজিৰ এই অসমৰ আলোকচিত্ৰ শিল্পী ফটোগ্ৰাফাৰ তৰুণীকান্ত ফটোগ্রাফার সোঁৱৰণত তেওঁলোকে তেওঁলোকৰ ট্ৰাষ্টে এটি বটা আৰম্ভ কৰিছে আৰু সেই বঁটাটি এইবাৰ দুহেজাৰ বাইছ চনৰ প্ৰথম আৰু ইয়াৰ পিছত কণ্টিনিউ হৈ থাকিব বুলি তেখলোকে কৈছে আৰু এই প্ৰথম বঁটাটিয়ে মোলৈ আগবঢ়াইছে আৰু মই তেতিয়া সুধিছিলোঁ বোলে মোলৈ কিয় দিলে তেখেত ফটোগ্ৰাফাৰ ফটোগ্ৰাফাৰক দিলে ভাল আছিলে নহয় তেখেতে গুৱাহাটীলৈ প্ৰথম আহি ছবি আঁকিছিলে ছবিৰ মাজেৰেহে তেওঁ জীৱন জীৱিকা আৰম্ভ কৰিছিলে আৰু পৰৱৰ্তী সময়ত তেওঁ ফটোগ্ৰাফাৰলৈ মানে সলনি হৈছিলে আৰু বা সেইটো প্ৰফেশ্যনত গুচি গ'ল সেইকাৰণে আমি আৰম্ভণিতে ফটো ছবি অঁকা মানুহকে আমি বটাটাই আমি বলে ঠিক গতিকে আপোনাকে প্রথম সিলেক্ট করলে ময়ো সেই বঁটা অনুভব তেওঁলোকৰ পৰা গ্ৰহণ গ্রহণ বুলি কলোঁ কল আজিৰ এই অনুষ্ঠানত মই আজি সেইকাৰণে উপস্থিত হৈছোঁ তরণীকান্ত বর্মন নামৰ এই বিখ্যাত ব্যক্তিগৰাকীৰ নামেৰে প্ৰৱৰ্তিত প্ৰথমটো বটা আপোনাক দিয়াৰ এই মুহূৰ্তত নিশ্চিতভাৱে আপোনাৰ এৰি অহা সময়ছোৱাৰ চিত্ৰশিল্পৰ জীৱনলৈ এক বিশেষ বিশেষ স্বীকৃতি যদি আপোনাক কিছু সময় উভতি চাবলৈ অনুৰোধ জনোৱা হয় আপোনাৰ আৰম্ভণিৰ সংগ্ৰামৰ কথাখিনি ক'ব নেকি কেনেকৈ মানে আৰম্ভণি হৈছে নিশ্চিতভাৱে প্ৰথম দিনাই বিখ্যাত নাছিলে আপুনি মই প্ৰফেচনেল হিচাপে নাইণ্টি চেভেনত আমাৰ অসম কাকতৰ জৰিয়তে মই মোৰ জীৱন জীৱিকা আৰম্ভ কৰিছিলোঁ ইলাষ্ট্ৰেশ্যন আৰু কাৰ্টুন তাৰোপৰি অসমৰ যিমানবোৰ প্ৰকাশন গোষ্ঠী আছে আখ্যাৰীৰ বা নতুন সকলোৰে মই তাত তেওঁলোকৰ পৰা প্ৰকাশিত কিতাপৰ বেটুপাত অংকন কৰিছোঁ এতিয়ালৈকে প্ৰায় এহেজাৰৰ ওপৰৰ কিতাপৰ বেটুপাত আঁকিছোঁ তাৰোপৰি আমাৰ অসমৰ প্ৰফেচনেলটো আৰম্ভ কৰিছোঁ বৃত্তিগতভাৱে আৰু তেনেকৈ আমাৰ অসমৰ পৰা আৰম্ভ কৰি নৰ্থ ইষ্ট টাইমছ মেঘালয়া গাৰ্জেন পূৰ্বাঞ্চল প্ৰসৰী পূবালী মুকুতা মায়া ৰোমাছ বিভিন্ন ধৰ তাৰ পৰৱৰ্তী সময়ত আমাৰ অসমীয়া প্ৰতিদিন গ্ৰুপত অসমীয়া প্ৰতিদিন সাধীন নন্দিনী সাত খৰি তাৰপিছত আছাম ট্ৰিবিউন গ্ৰুপৰ বৰ্তমান আছাম ট্ৰিব্যুন দৈনিক অসম গৌৰী এসী অসমবাণী এই আটাইবোৰ কাকত আলোচনীত সৈতে বা সংবাদ মাধ্যমৰ সৈতে মই যোৱা ত্ৰিছ বছৰ ধৰি জড়িত হৈ আছোঁ এই ত্ৰিছ বছৰত মই সম্পূৰ্ণ ব্যক্তিগতভাৱে মই জীৱন জীৱিকা চলাই গৈ আছোঁ আৰু তাৰ মাজেৰে মই শিল্প চৰ্চা কৰি গৈ আছোঁ তাৰ মাজেৰে মোৰ কাৰ্টুন বেটুপাত ইলাষ্ট্ৰেশ্যন এই আটাইকেইটা মাধ্যম যদিও সুকীয়া সুকীয়া ইলেচনটো সুকীয়া মাধ্যম বেটুপাতৰ কাৰবাৰটো হ'ল সুকীয়া মাধ্যম পেইণ্টিংটো সুকীয়া মাধ্যম আৰু কাৰ্টুনটো এটা সুকীয়া মাধ্যম এই আটাইবোৰ সুকীয়া মাধ্যমকে মই আগুৱাই লৈ গৈ আছোঁ মোৰ নিজৰ চৰ্চাৰে আৰু ৰাইজে আদৰি লৈছে আৰু মোৰ সেইটোৱেই মোৰ কাৰণে আশীৰ্বাদ আৰু মই ভাবোঁ মই এতিয়া পৰিপক্ক হোৱা নাই বুলি মই নিজেও ভাবি থাকোঁ আৰু এই বঁটাটোৱে মোক অলপ উৎসাহ যোগাইছে বা উৎসাহ পাইছোঁ আৰু ভৱিষ্যতে মই আকৌ মই মোৰ কামত মোৰ আটাইকেইটা দিশত আটাইকেইটা মাধ্যমকে মই আগুৱাই নিবৰ কাৰণে যৎপৰণাৰ্থ চেষ্টা চলাই যাম আজি আপুনি জনপ্ৰিয় আজি আপুনি চৰ্চিত আজি আপুনি পৰিচিত আৰু সেইবাবে বিপুল বৰ্মন বা তেওঁলোকৰ পৰিয়ালে তৰণীকন্ত বৰ্মনৰ স্মৃতিত দিয়া বঁটাৰ বাবে আপোনাক নিৰ্বাচিত কৰাৰ অসুবিধা হোৱা নাই কাৰণ আপোনাৰ নাম চব দিশত বিভিন্ন বিয়পি আছে এতিয়া যদি আপোনাক একেবাৰে প্ৰথমটো ব্ৰেকৰ কথা সোধা যায় যে মই কাৰ্টুনিষ্ট হ'ব বিচাৰোঁ মোক মানুহে জানক এই প্ৰথম পৰ্যায়ৰ কথাখিনি সংগ্ৰামৰ পৰ্যায়ত আছিলে নেকি একচুৱেলি মই কাৰ্টুনিষ্ট হ'ম বা কাৰ্টুন আঁকিম বা কাৰ্টুন আঁকিয়ে মই জীৱিকা নিৰ্বাহ কৰিম তেনেকুৱা মোৰ মই কোনো কোনোদিন মনত ভাৱ অহা নাছিলে এনেকুৱা এটা সময় আহিলে যেতিয়া আমাৰ অসম কাকতত কাম কৰিলোঁ তেতিয়া আপোনাৰ কাৰ্টুনিষ্টৰ যে অভাৱ আছে সমত সেই বস্তুটো মই অলপ অনুভৱ কৰিলোঁ আৰু দেখিলোঁ ফলত কি হৈছিলে মোক কাৰ্টুন আঁকিবৰ কাৰণে অলপ অলপকৈ মোক মানে জোৰ দিছিলে তে মানে তেতিয়া হোমেন বৰঙেছাৰ আছিলে মনোজ গোস্বামীদা আছিলে তেওঁলোকেও মোক ক'লে যে কাৰ্টুন তুমি অলপ অলপ কাৰ্টুন আঁকা আমাৰ কাৰ্টুনেষ্টটো কম আছে তেনেকৈ মোক দুই এটা কাৰ্টুন অকাইছিলে এই কাৰ্টুন অঁকোৱাৰ পিছত সেই কাৰ্টুন যেতিয়া বাতৰি কাকতত ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ প্ৰকাশ হৈছিলে মোক সেই উৎসাহটো মোক দুগুণ মানে বঢ়াই দিলে তাৰপাছত ক'ব নোৱাৰাকৈ তেনেকৈ কাৰ্টুন জগতত মই ভৰি দিলোঁ কাৰ্টুন আঁকিলোঁ আঁকি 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 লাষ্টত মই অসমীয়া প্ৰতিদিনত মোক তেওঁলোকৰ প্ৰতিষ্ঠানে ক'লে যে এইসকলত জয়ন্ত বৰুৱাদেৱৰ নাম মই ল'বই লাগিব তেওঁ মোক বহাই লৈ গৈছে যে তুমি কাৰ্টুন আঁকা অসমত কাৰ্টুনিষ্ট একেবাৰে কম আছে তুমি ভালে বেয়া কাৰ্টুন আঁকি থাকা তাৰপিছত দেখা যাব সেই যি এষাৰ কথা ক'লে মোৰ মনত খাঁচ বহি গ'ল আৰু সেই কথাখিনিয়ে মোক কাৰ্টুনৰ জগতত কাৰ্টুন অঁকাৰ ক্ষেত্ৰত বহুতখিনি মানে মানে কি সাহস এটা পালোঁ আৰু সেই সাহসে মই ভালে বাই কাৰটো আঁকিলোঁ আৰু কাৰ্টুন আঁকি আঁকি ক'ব নোৱাৰাকেই মই বিছ বছৰ অসমীয়া প্ৰতিদিনত কাৰটো আঁকিলোঁ আৰু সেই বিছ বছৰে মোক বহুতখিনি মই মানে ৰাইজৰ পৰা মৰম আশীৰ্বাদ পালোঁ ৰাইজে আদৰি লৈছে আৰু মই তেতিয়া ভাবিছোঁ মই কাৰ্টুনিষ্ট হৈ গ'লোঁ একচুৱেলি মই পেইণ্টিঙৰ মানুহ আছিলোঁ কিন্তু মই কাৰ্টুনিষ্ট বা কাৰ্টুনত জগতখন ক'ব নোৱাৰাকৈ ভৰি দিলোঁ আৰু ক'ব নোৱাৰাকেই মই এতিয়াও কাৰ্টুন আঁকি আছোঁ নাজানো কিমান দূৰ সফল কিমান দূৰ বিফল কিন্তু মই মোৰ কামটো হ'ল মই আঁকি যোৱা গতিকে মই আঁকি আছোঁ আঁকি গৈ থাকিম আৰু আৰু মোৰ মানে মনত এই বস্তুটো ভা এতিয়াও ভাৱ আহি থাকে যে প্ৰথম যিসকলে কৈছিলে যে তুমি কাৰ্টুন আঁকা ভালে বেয়াই গতিকে এই কথাখিনি মোৰ চিৰদিন মনত আছে বা মনত থাকিব গতিকে সেই সাহস সেই উৎসাহেৰে এতিয়াও মই অব্যাহত ৰাখিছোঁ মোৰ কাৰ্টুনৰ চৰ্চাটো আৰু এখন এই বঁটা প্ৰাপ্তিয়ে কেৱল প্ৰদীপ নাথৰ বঁটা প্ৰাপ্তি নহয় কাৰ্টুনিষ্টসকলৰ বাবে এটা বিশেষ স্বীকৃতি সাধাৰণতে এই বঁটা তালিকাত কাৰ্টুনিষ্ট বা চিত্ৰশিল্পীসকলক যেতিয়া এনেকুৱা ধৰণৰ ইউনিভাৰ্চেল এৱাৰ্ড কাৰণ ইয়াত সকলোকে এৱাৰ্ড দিয়াৰ এটা প্ৰক্ৰিয়া তেওঁলোকে মুকলি ৰাখিছে যিহেতু গতিকে প্ৰথমতে চিত্ৰশিল্পী বা কাৰ্টুনিষ্টক দিয়া মানে সেই কাৰ্টুনিষ্ট আৰু চিত্ৰশিল্পৰ প্ৰতি বিপুল বৰ্মন তেওঁলোকৰ পৰিয়াল দৰণকান্ত বৰ্মনৰ সেই আত্মাই নিশ্চয় ভাল পাব গতিকে আপোনালোকৰ গোটেই যিটো পেটাৰ্ণিটি এটা ডাঙৰ সন্মান হয় তৰণী বৰ্মন ডাঙৰীয়াই তেখেতে নিজৰ ছবি ভাল পাইছিলে আৰু ব্যক্তিগতভাৱে তেওঁৰ লগত মোৰ সম্পৰ্কও আছিলে তেখেত ফটোগ্ৰাফাৰ আছিলে ছবি আঁকিছিলে ছবিৰ প্ৰদৰ্শনী চাব গৈছিলে গতিকে তেনেকুৱা এজন ব্যক্তিৰ সোঁৱৰণত যি বঁটা আগবঢ়াইছে আৰু সেই বঁটাটোৱেই মোলৈ আগবঢ়াইছে মই তেখেতসকলৰ ওচৰত নথৈ আনন্দ নথৈ তেওঁলোকক মই আনন্দিত আৰু তেখেতসকলক ধন্যবাদ দিছোঁ যে তেখেতসকলৰ এই চিন্তা এই চিন্তাধাৰাৰ কাৰণে আৰু আশা কৰোঁ ভৱিষ্যতেও আমাৰ উঠি অহা প্ৰজন্মই হওক বা প্ৰতিষ্ঠিত শিল্পী সাহিত্যিক বা ফটোগ্ৰাফাৰ বা কাৰ্টুনিষ্ট চিত্ৰশিল্পীক এইদৰে তেখেতসকলে বঁটা আগবঢ়ায় বঁটা দি উৎসাহ উদ্দীপনা যোগাই যাব মই সেয়া আশা কৰোঁ একেবাৰে সামৰণিত ভাল চিত্ৰশিল্প বা ভাল কাৰ্টুনৰ সংজ্ঞা কোনখিনি অকণমান বুজাই দিলে আপকামিংসকলে বা চৰ্চাসকলে আৰু এই বঁটাৰ পিছত আৰু বহুতে নিশ্চয় আগ্ৰহ হ'ব এই বিষয়টোৰ প্ৰতি আগ্ৰহী হোৱাৰ বাবে গতিকে ভাল চিত্ৰশিল্প ভাল কাৰ্টুনৰ সংজ্ঞাটো কেনেকৈ আপুনি বুজাব ভাল কাৰ্টুন ভাল চিত্ৰশিল্প বুলি শিল্পীজনে ক'ব নোৱাৰে বা দৰ্শক বা যিসকলে যাৰ দৃষ্টিগোচৰ হয় গুণমুগ্ধসকলে বা শুভাকাংক্ষীসকলে ক'ব পাৰিব যে এইটো ভাল সেইটো বেয়া আৰু সেই ভাল বেয়াৰ মাজেৰেই তেওঁলোকে সমাজত প্ৰতিষ্ঠা লাভ কৰিব বুলি মই ভাবোঁ কিন্তু শিল্পীজনে ক'ব নোৱাৰে যে মোৰ এইটো ভাল বা এইটো চবচে ভাল সকলোতকৈ ভাল হৈছে এইটো বেষ্ট তেনেকৈ ক'বলৈ অলপ দিগদাৰ হয় গতিকে সেই সেয়া সেই দিশটোত ৰাইজ বা পাঠকে বা দৰ্শকেহে ক'ব পাৰিব নিশ্চয় আৰু আপোনাৰ গুৱাহাটীলৈ যাত্ৰাটো আৰু আপোনাৰ ব্যক্তিগত কথাখিনি অলপ জানিবলৈ আজি আগ্ৰহী হ'ব ক'ৰ জন্মগ্ৰহণ কৰিছিলে ক'ৰ পিতৃ মাতৃ মোৰ জন্ম হ'ল চাংচাৰীত মানে কামৰূপ জিলাতে জন্মগ্ৰহণ ঊনৈছশ বাসত্তৰ চনত মোৰ এতিয়া পঞ্চাছত ভৰি দিম আৰু লাহেকে মই প্ৰথম চাংচাৰী হায়াৰ ছেকেণ্ডেৰীত মই পঢ়িছিলোঁ তাত মই প্ৰথম তারপর প্রকাশিত মুখপত্র নবরূপা বলি সেই আর মানে বেটুপা বেটুপাত সেই বেটুপাতটাই মানে আরম্ভণি আর তার পরবর্তী সময় মানে বিভিন্ন মেগাজিনবাক মানে বেটুপাত আঁকিছিলাম স্কেচ কিন্তু প্রফেশনাল হম বলে বা এই লাইনতে বা এই মতে জীবিকা জীবন আরম্ভ করিম তেমন ভবা নাছিল পরবর্তী সময় বিভিন্ন মানুষ আহি এই বৃত্তিটোক এইটোকে বৃত্তি হিচাপে যে ল'ব পাৰি বা এইটোক আগুৱাই নিব পাৰি বা এনেকুৱা শিল্প চৰ্চা যিহেতু অনুষ্ঠান আছে শিল্পকলাক চৰ্চাই বা এনেকুৱা ধৰণৰ আগবাঢ়ি আহিব পাৰি সেইটো পিছত মই গম পালোঁ বুজিলোঁ আৰু তেনেকৈ মই গভমেণ্ট আৰ্ট কলেজত মই এডমিশ্যন ল'লোঁ পাঁচ বছৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এফ এ ডিগ্ৰী ল'লোঁ আৰু সেয়াই মই শিল্পকলা তাৰপিছতে সম্পূৰ্ণ শিল্পকলাৰ এই দিশটোলৈ মই জড়িত হৈ পৰিলোঁ সেই চাংচাৰিবাসীৰ ব্যক্তি বিশেষ তাৰ পৰিৱেশ তাৰ যিটো গোটেই এটা আবহাৰ নিশ্চয় আপোনাৰ ওপৰত জীৱনৰ ওপৰত প্ৰভাৱ আছে হয় অলপ আছে তাত এটা কালচাৰেল পৰিৱেশ এটা আছে চাংচেটিত বিশেষকৈ সংগীত নাটক পুতলা নাচ ভাওনা এইবোৰৰ দিশ এতিয়াও আছে আমাৰ তাত গতিকে সেইবিলাকো অলপ প্ৰভাৱিত কৰিছিলে মই নিজেও বিহু দল আৰু সাংস্কৃতিক দলবিলাকৰ লগত জড়িত আছিলোঁ মই বিভিন্ন কালচাৰেল প্ৰগ্ৰেমত মই আচলতে মই প্ৰথম মিউজিকৰ মানুহ আছিলোঁ মই পাঁচ বছৰ মিউজিকে বজাইছিলোঁ ড্ৰাম মেণ্ডলিন বাঁহী এইবোৰ মই ইনষ্ট্ৰুমেণ্ট বজাইছিলোঁ আগতে বিভিন্ন এতিয়াও অলপ চলপ কেতিয়াবা আৰু কিন্তু ফুল টাইম হয় মই বহুত আর্টিস্টাল বজায় ছিল মানে রেডিও তো বজায় ছিল আকাশবাণী অলপ তল তলবই গল তথ্য ঘর চর্চা করুন হে হিসাবে নয় আর প্রফেশনাল হিসাবে নয় আর প্রদীপনাথ তরণীকান্ত বৰ্মন বটা দুহেজাৰ বাইছৰ বাবে প্ৰথমটো বঁটা আজি তেওঁ ইতিমধ্যে গ্রহণ কৰিলে আর আমি বিনম্ৰ শুভেচ্ছা জনাইছোঁ আৰু তেওঁৰ এই বঁটা প্ৰাপ্তিয়ে চিত্ৰশিল্প কাৰ্টুন এই জগতখনৰ লগত জড়িত থকাসকলৰ প্ৰতিও বিশেষ উৎসাহৰ বতৰা কঢ়িয়াই আনিব ধন্যবাদ